कांग्रेस का इतिहास मां भारती को छिन्न भिन्न करने का रहा। विश्वासर योग्य নহয় कांग्रेस। कांग्रेसक केতিয়া ভরসা কৰিব নোৱাৰি। 6-7 years ago লোকসভা নিৰ্বাচনৰ আগে আগে कांग्रेसক পুনৰ আক্ৰমণৰ লক্ষ্য কৰি ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আগল বদল में बैठे हुए को जवाब मोदी टार्गेट इंदिरा गांधी श्रीमती इंदिरा गांधी के एक बार आक्रमणर विषय काचतीवु दी काचतीवु क्या है देवबारे एक सांचल्यकर तथ्य प्रकाश करिले प्रधानमंत्री नरेंद्र मोदी 1974 सनत भारतर काचतीवु दी श्रीलंका एरी दिसिल कांग्रेसे এই হিহৰণকাৰী তথ্য ৰাজহুৱা কৰি প্ৰধানমন্ত্ৰীয়ে কংগ্ৰেছক আক্ৰমণৰ লক্ষ্য কৰি লয়। কেনেদৰে কংগ্ৰেছ চৰকাৰে কাচথিভু দ্বীপ শ্ৰীলংকা কেৰি দিছিল কংগ্ৰেছ কা ইতিহাস মোদীয়ে নিজৰ এক্সত লিখিছে এটা চকু মেল খোৱা আৰু হতবম্ব কৰি তোলা তথ্য কংগ্ৰেছে কেনেদৰে কাচথিভু দ্বীপ শ্ৰীলংকা কেৰি দিছিল ইয়াক লৈ নতুন তথ্য পোহৰ লৈ আহিছে। ইয়াৰ পিছতে প্ৰতিজন ভাৰতীয় লোক খঙত আছে আৰু সকলোৰে মন মস্তিষ্কত এটা কথা নিশ্চিত হৈছে যে কংগ্ৰেছক কেতিয়া ভৰসা কৰিব নোৱাৰি। বিগত ৭৫ বছৰত কংগ্ৰেছৰ কাম কৰাৰ এটাই পদ্ধতি হৈছে দেশৰ একতা অখণ্ডতা আৰু ভাৰতৰ হিতক দুৰ্বল কৰা। তামিলনাডুৰ বিজেপি সভাপতি কে আন্নামালাইৰ এক আৰটিআই প্ৰতিবেদনত পোহৰলৈ আহিছে ভাৰতৰ কাচথিভু দ্বীপ শ্ৰীলংকাক এৰি দিয়াৰ গোপন তথ্য। উল্লেখযোগ্য যে বিখ্যাত পক প্ৰণালীত অৱস্থিত কাচথিভু দ্বীপ। কাচথিভু দ্বীপৰ মাটিকালি ১.৯ বৰ্গ কিলোমিটাৰ। ১৯৭৪ চনত কাচথিভু দ্বীপ এখন চুক্তি কৰি শ্ৰীলংকাক এৰি দিছিল ভাৰতে। কাচথিভু দ্বীপত শ্ৰীলংকাৰ আধিপত্য স্বীকাৰ কৰি লৈছিল ভাৰতে। তেতিয়া চৰকাৰ আছিল কংগ্ৰেছৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ। তোলপাৰ লাগিছে দেশৰ ৰাজনীতিত। ইন্দিৰা গান্ধী নহয় দেশৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুকো এই বাতৰিসমূহত এক প্ৰকাৰ জগৰীয়া কৰা হৈছে। বাতৰিত উল্লেখ মতে কাচথিভু দ্বীপ এৰি দিয়াত কোনো আপত্তি নাই বুলি কৈছিল হেনো জৱাহৰলাল নেহৰুৱে। কাচথিভু দ্বীপক মই কোনো গুৰুত্ব নিদিওঁ বুলি হেনো কৈছিল জৱাহৰলাল নেহৰুৱে। কংগনা ৰানাউতেও ইয়াৰ প্ৰতিবাদত একচট কৰিছে মন্তব্য। মোদীয়ে নহয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও কাচথিভু দ্বীপক লৈ আক্ৰমণ কৰিলে কংগ্ৰেছক। কংগ্ৰেছে সদায় ভাৰতৰ একতা আৰু অখণ্ডতাৰ বিৰুদ্ধে কাম কৰিছে। জেপি নড্ডাৰ অভিযোগ সামান্য এটা অজুহাত পালেই দেশৰ ভূখণ্ড এৰি দিয়াটো কংগ্ৰেছৰ সংস্কৃতি হৈ পৰিছে। আনহাতে তামিলনাডু বিজেপিৰ সভাপতি আন্নামালাইৰ অভিযোগ ১৯৭৪ চনত তামিলনাডুত চৰকাৰ আছিল ডিএমকেৰ। এই হস্তান্তৰ আছিল কংগ্ৰেছ ডিএমকেৰ বিশ্বাসঘাতকতাৰ পাতনিহে। তেতিয়া তামিলনাডুৰ মুখ্যমন্ত্ৰী আছিল এম কৰুণানিধি। ১৯৬০ চনত তদানীন্তন এটৰ্নি জেনেৰেল এম চি শ্বেতালকাৰে দিয়া এক তথ্য মতে কাচথিভু দ্বীপ মাদ্ৰাজ প্ৰদেশৰ ৰামনাথপুৰমৰ ৰজাৰ জমিদাৰীৰ অংশ আছিল। ১৯৪৮ চনলৈ শ্ৰীলংকাক কোনো কৰ নিদিয়াকৈ ৰামনাথপুৰমৰ ৰজাই দ্বীপটোত অধিকাৰ সাব্যস্ত কৰিছিল। সমুদ্ৰ সীমাত অতি গুৰুত্বপূৰ্ণ বিবেচিত এই কাচথিভু দ্বীপটো অদৰকাৰী বুলিয়ে শ্ৰীলংকাক গতাই দিছিল ভাৰতৰ কংগ্ৰেছ চৰকাৰে। এই তথ্য প্ৰকাশৰ পিছতে কংগ্ৰেছে গায়ৰা মন্তব্য কৰি দায় সাৰিব বিচাৰিছে। কিন্তু চৰকাৰী তথ্যত লিখা থকা প্ৰমাণৰ কোনো খণ্ডন নাই কংগ্ৰেছৰ হাতত। মোদীজি কাচথিভু वापस ले आइए श्रीमती इंदिरा गांधी। न्यूज डेस्क न्यूज 18 অসম নৰ্থ ইষ্ট। कोई पूछे इनको काचथिभू क्या है? मुझे चिट्ठी लिखते हैं, अभी भी लिखते हैं और कहते हैं मोदी जी काचथिभू वापस ले आइए।